নমস্কাৰ বন্ধুসকল, মোৰ নাম ঋষিকেশ নাথ। আপোনালোকে চাই আছে ফান লিটাৰেচি ইউটিউব চেনেল। বন্ধুসকল, বহুতো ষ্টুডেণ্টে মোক সুধি আছে যে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত হ'ব লগা অ'পেন টেক্সট বুক এক্সামিনেশ্যনৰ যি এনচাৰশ্বিপ তেওঁলোকে লিখিব, সেই এনচাৰশ্বিপ কেইখন তেওঁলোকে কেইটা PDF ফাইল বনাই তেওঁলোকে আপলোড কৰিব লাগিব। ইয়াৰ এনচাৰটো মই কৈ দিছোঁ। তেওঁলোকে এটাই PDF ফাইল বনাবলৈ পাৰিব আৰু তেওঁলোকে সেই PDF ফাইলটোত মাত্ৰ 10খন পেজে অন্তৰ্ভুক্ত কৰিব পাৰিব। আৰু ষ্টুডেণ্টসকলৰ মাজত আন এটা প্ৰশ্ন উদয় হৈ আছে যে তেওঁলোকে অতি কম সময়ৰ ভিতৰতে তেওঁলোকৰ এনচাৰশ্বিপৰ PDF ফাইলটো কেনেদৰে বনাব আৰু তেওঁলোকৰ যি ঊৰ্ধ্বসীমা দিয়া আছে সেই ঊৰ্ধ্বসীমালৈ কেনেদৰে পৰিৱৰ্তন কৰিব পাৰিব। সেয়ে আজি এটা মই এপছৰ বিষয়ে এই ভিডিঅ'ত ক'ম। সেই এপছটোৰ যোগেদি তোমালোকে অতি কম সময়ৰ ভিতৰতে নিজৰ যি এনচাৰশ্বিপ লিখিবা, সেই এনচাৰশ্বিপখিনি অতি কম সময়ৰ ভিতৰতে PDF ফাইললৈ লৈ যাব পাৰিবা। লগতে সেই PDF ফাইলটো 5 MBৰ তলতে সদায় হ'ব। এই এপটোৰ নাম হ'ল এডব স্কিন। ইয়াৰ লিংক মই মোৰ এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো দি দিম। আপোনালোকে তাৰ পৰাও ইয়াক ডাউনলোড কৰি ল'ব পাৰিবা বা তোমালোকে এই এপটো প্লে ষ্ট'ৰৰ পৰাও ডাউনলোড কৰি ল'ব পাৰিব। ডাউনলোড কৰাৰ পিছত সেই এপটো নিজৰ ইমেইল আইডিৰে লগ ইন কৰি ল'বা আৰু এই কামটো পৰীক্ষাৰ দিনা নকৰিবা। পৰীক্ষাৰ 2 দিনমান আগতে এই এপটোৰ সকলোবোৰ কাম তোমালোকে সুচাৰুৰূপে কৰি থৈ দিবা। পিছত তোমালোকে যি এনচাৰশ্বিপ লিখিবা, সেই এনচাৰশ্বিপখন কেনেকৈ হ'ব লাগিব, ওপৰত লিখিব লাগিব ছাবজেক্ট কোড আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পেজ নাম্বাৰ, আৰু মাজত এটা বক্স হ'ব, তাত তোমালোকৰ এনচাৰবিলাক লিখিব লাগিব আৰু একেবাৰে শেষত তোমালোকৰ ৰোল নাম্বাৰ আৰু পেপাৰ কোড লিখিব লাগিব। আৰু এনেদৰে তোমালোকে 10খন পেজত পৰীক্ষাৰ আৰম্ভ নোহোৱাৰ আগতেই বনাই থবা, যাতে তোমালোকৰ পৰীক্ষাৰ সময়ত কোনো ধৰণৰ টাইমৰ খেলিমেলি নহয়। কাৰণ এই পৰীক্ষাৰ বেয়া হোৱাৰ কাৰণটো হৈছে পৰীক্ষাৰ সময়ৰ নাটনি। এনচাৰশ্বিপৰ 10খন পেজে তোমালোকে নিজৰ মোবাইলেৰে ভালদৰে ফটো মাৰি ক্ৰপ কৰি ৰাখিবা। তাৰ তোমালোকে এডব স্কেন এপটো অ'পেন কৰা আৰু তোমালোকে দেখিবা যে লেফ্ট ছাইডে তলফালে এটা পিকচাৰৰ লোগো আছে আৰু সেই লোগোত ক্লিক কৰি দিয়া। ক্লিক কৰাৰ পিছতে তোমালোকে দেখিবা যে তোমালোকে যিবিলাক এনচাৰশ্বিপ লিখিছা আৰু ফটো মাৰিছিলা, সেই এনচাৰশ্বিপকেইখন চিৰিয়েলিভাৱে তোমালোকৰ সন্মুখত আহি গৈছে। আৰু ইয়াৰ পিছত তোমালোকৰ যি এনচাৰশ্বিপকেইখন আছিল, সেই এনচাৰশ্বিপকেইখন চিৰিয়েলিভাৱে তোমালোকে চিলেক্ট কৰি ল'বা। আৰু চিলেক্ট কৰি লোৱাৰ পিছত ওপৰৰ ফালে থকা ৰাইট চিনটোত তোমালোকে ক্লিক কৰি দিবা। তাৰপিছত তোমালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাবা আৰু তাত তোমালোকে যি ফাইলটোৰ নেম লিখিব বিচৰা, সেই ফাইলটোৰ নেমটো ইয়াত লিখিব পাৰিবা। সাধাৰণতে তোমালোকে ইয়াত পেপাৰৰ কোড নাম্বাৰ সহ পেপাৰখনৰ নাম ইয়াত লিখি দি দিবা। তাৰপিছত ওপৰৰ ফালে যিটো অপশ্যন আছে ছেভ PDF, সেই ছেভ PDFটোত তোমালোকে ক্লিক কৰি দিবা। আৰু ছেভ PDFত ক্লিক কৰাৰ লগে লগে তোমালোকৰ সন্মুখত এনেকুৱা এখন ইণ্টাৰফেচ আহিব আৰু ইয়াত তোমালোকে ইয়াত যিটো ছেকেণ্ড অপশ্যন আছে ছেভ এজ JPEG, সেই অপশ্যনটোত ক্লিক কৰি দিবা আৰু লগে লগে তোমালোকৰ এই ফাইলটো লগে লগে PDF ফাইললৈ কনভাৰ্ট হৈ যাব। এতিয়া তোমালোকক দেখুৱাইছোঁ সেই ফাইলটো কিমান MBৰ হৈ গৈছে। সেই ফাইলটো প্ৰথমতে আছে Physics 2026 PDF। এইটো তোমালোকক দেখুৱাই দিছোঁ। ইয়াত মই ক্লিক কৰিছোঁ আৰু ইয়াত যিটো ডিটেইলছ আছে সেই ডিটেইলছত মই ক্লিক কৰিছোঁ আৰু লগে লগে তোমালোকে দেখা পাইছা এই ফাইলটোৰ চাইজ 2.5 MB হৈ গৈছে, অৰ্থাৎ 5 MBৰ তলত হৈছে। আশা কৰিছোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পালে। যদি এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে তোমাৰ বন্ধুবোৰৰ লগত এই ভিডিঅ'টো যাতে নিশ্চয়কৈ শ্বেয়াৰ কৰে তাৰে আশাৰে আজিলৈ ধন্যবাদ।